নমস্কাৰ বন্ধুসকল, মই জিন্তু আমাৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমাৰ বিষয়বস্তুটো হৈছে আপোনাৰ মানি প্লাণ্টত কেনেকৈ আপোনাৰ মইচাৰিষ্টিক লগাব লাগে তাৰে বিষয়ে কথা পাতিম। আপোনাৰ মইচাৰিষ্টিক যদি বজাৰত কিনিবলৈ যায় বহু পইচা লয়, আপোনাৰ কম খৰচত ঘৰতে এনেকৈ বনাব পাৰি। আহকচোন আমি এটা ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আমাক এটা পুলি লাগিব। পুলিটো চাওক, মই লৈছোঁ, বহুত ধুনীয়া পুলি। 3ডালমান মোৰ এনেকৈ বগাই থকা ওলাই আছে, আপোনালোকো লৈ ল'ব। মজা হয় পুলিটো মোৰ, চাওক ইয়াত ডাঙৰ কথা কৈ দিছোঁ আপোনালোকক, পাতটোৰ তলত যে আপোনাৰ এই শিপাটো আছে, এই শিপাটো আপোনাৰ ষ্টিকত ভৰাব লাগে। সেইটোহে আপোনাৰ পাতটো ডাঙৰ কৰে, গছজোপাত দেখাত ধুনীয়া কৰে। ইনডোৰ আউটডোৰ আপোনাৰ কৰ্ণাৰবিলাকত ধুনীয়াকৈ সজাই থ'ব পাৰিব, দেখি ভাল লাগে আপোনাৰ। বেডৰুম, আপোনাৰ ড্ৰয়িং ৰুম, এনেকুৱা চুকবিলাকত। এতিয়া আমাক এটা বস্তা লাগিব, বস্তাটো লৈ ল'ব, এটা দুমনীয়া বস্তা, তাত ফালি এফাল লৈ ল'ব, তাতে আপোনাৰ ভাৰ্মি কম্পষ্ট বা মাটি কিবা এড কৰি দিব। এনেকৈ। তাৰপিছত আপোনাৰ ধুনীয়াকৈ এনেকৈ পকাই দিব। টাইটকৈ পকাব, চাব যাতে আপোনাৰ এয়াৰ সোমাব নোৱাৰাকৈ। এতিয়া আপোনাৰ এনেকুৱা চুতলি ৰছী দিয়ে আপোনাৰ গাঁঠি দিব টাইটকৈ, যাতে সুলকি নাযায়, এইটো ৰখি থাকে। এয়া চাওক, মই গাঁঠি দিলোঁ ধুনীয়াকৈ। এতিয়া আমাক এটা পট লাগিব, তাত আপোনাৰ ড্ৰেনেজ হ'লবোৰৰ কাৰণে আপোনালোকে গুটিবোৰ দি দিব। এটা লেয়াৰ আপোনাৰ 30% মান চইল দি দিব। এইটো চাওক আমাৰ মানি প্লাণ্টটো, ইমান ধুনীয়া আপোনাৰ জোপোহা। এনেকুৱা আপোনাৰ মানি প্লাণ্ট মই এইটো ঘৰতে কৰা হয়। ইয়াত ঘৰতে কেনেকৈ কৰিব পাৰি তাৰ যদি আপোনাৰ ভিডিঅ' লাগে, আমাৰ আগৰ ভিডিঅ'ত বনোৱা আছে, ডেছক্ৰিপশ্যনত আপোনালোকৰ লিংকটো দি দিম। এতিয়া এনেকৈ ধুনীয়াকৈ আলফুলে খুলি ল'ব। এইটো চাওক, চইলটো এৰুৱাব নালাগে আপোনাৰ, মোৰ ঘৰৰে চইল কাৰণে বহুত ধুনীয়া চইল। যদি নাৰ্চাৰীৰ পৰা পুলি কিনে চইলটো চাই ল'ব আপোনালোকে। মাজত ৰাখি দিব, ষ্টিকটো চাইডত ধুনীয়াকৈ লগাই দিব। চাৰিওফালে চইলটো পূৰা দি দিব। এয়া চব দি দিয়া হৈ গ'ল। এতিয়া আমাৰ মেইন কামটোলৈ আহোঁ। এইটো শিপাডাল যে দেখিছে আপোনাৰ, এই শিপাডালে পাতটো ডাঙৰ কৰে। যদি আপোনাৰ হেং কৰে, পাতটো শিপাডাল ওলমি থাকে কাৰণে পাতটো সৰু হৈ যায়। যদি আপোনালোকে মইষ্টিকত দি দিয়ে, পাতটো ধুনীয়া ডাঙৰ হয়, মানি প্লাণ্টটো বহুত ধুনীয়া হয়। এনেকৈ ফুটা এটা উলিয়াই লাহেকৈ ভৰাই দিব, ৰছী দি আল ফুলত বান্ধি দিব। চাব যাতে লাহেকৈ বান্ধিব, গা গছডালে যাতে ডুব নাপায়। এনেকৈ বিন্ধা এটা উলিয়াই লাহেকৈ আপোনাৰ যিটো আপোনাৰ গজালি আছে সেইটো ধুনীয়াকৈ সোমোৱাই দিব। এয়া চাওক, মই চব কৰি হৈ গ'ল, মই চব এনেকৈ ভৰাই দিলোঁ। এয়া চাওক, এনেকৈয়ে আপোনাৰ কৰিলে বহুত ধুনীয়া হয় মানি প্লেণ্ট, বহুত জোপোহা হয়, বহুত ডাঙৰ হয় পাত। এতিয়া পানী দি দিওঁ, যিহেতু আপোনাৰ বস্তাটো শুকাই যাব গছজোপা। পানী দি দিলোঁ ধুনীয়াকৈ। এনেকৈ কৰিলেই হ'ল আপোনাৰ। আৰু এই ৰছীবোৰ যে দেখিছে আপোনাৰ, ৰছীবোৰ যদি দেখাত বেয়া লাগিছে খুলি দিব পাৰিব 1 মাহমানৰ পিছত। আৰু ছাঁ জেগাত থৈ দিব 5 দিনমান, তাৰপিছত আপোনাৰ ইনডাইৰেক্ট ৰ'দ পোৱা জেগাত থৈ দিব। আমাৰ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। নতুন এটা ভিডিঅ' লগ পোৱা প্ৰতিশ্ৰুতি লৈ আজিলৈ বাই বাই।